প্ৰিয় দৰ্শক, আজিৰ এই ভিডিঅ'টিত আমি নেৰেশ্যনৰ কিছুমান ৰুলছৰ বিষয়ে আলোচনা কৰিম। নেৰেশ্যন জনাটো খুবেই দৰকাৰী বিভিন্ন পৰীক্ষাৰ বাবে আৰু ইংলিছ স্পিকিঙৰ বাবেও আৰু ইংলিছ ৰাইটিঙৰ বাবেও নেৰেশ্যন খুবেই আৱশ্যক। গতিকে সেই লক্ষ্য আগত ৰাখি বলা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ ওৱান ৰুলটো হৈছে, ইফ দ্য ৰিপৰ্টিং ভাৰ্ব ইন দ্য ইজ ইন দ্য ডাইৰেক্ট স্পীচ, ইফ দ্য ৰিপৰ্টিং ভাৰ্ব ইন দ্য ডাইৰেক্ট স্পীচ ইজ ইন দ্য প্ৰেজেণ্ট টেন্স, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স অৰ ফিউচাৰ টেন্স, দেন দ্য টেন্স অফ দ্য ভাৰ্ব অফ দ্য ৰিপৰ্টেড স্পীচ ডাজ নট চেঞ্জ, অনলি দ্য পাৰ্চন চেঞ্জ। ইয়াত কৈছে যে ৰুল নম্বৰ ওৱান, যদি ডাইৰেক্ট স্পীচত যিটো ৰিপৰ্টিং ভাৰ্ব থাকে সেই ৰিপৰ্টিং ভাৰ্বটো যদি প্ৰেজেণ্ট টেন্সত থাকে বা প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত থাকে বা ফিউচাৰ টেন্সত থাকে, তেতিয়া তাক যেতিয়া আমি ইনডাইৰেক্ট স্পীচলৈ লৈ যাম তেতিয়া আমি একো চেঞ্জ নকৰোঁ, মানে আমি সেই টেন্সটো চেঞ্জ কৰিবলৈ নেলাগে। আমি জাষ্ট ডেটটো খুৱাই লৈ সেই ইনভাৰ্টেড কমাৰ ভিতৰত যিটো লিখা আছে সেইটো আমি হুবহু লিখি দিলে হ'ল। ইনভাৰ্টেড কমাটো উঠাই দিব লাগিব, আৰু যদি তাত চি আছে বা ল'ৰা বা ছোৱালীৰ নাম আছে, একৰ্ডিং টু ডেট চাৰ্কামষ্টেঞ্চ আমি চি হয় উইমেন হ'লে চি, আৰু যদি পুৰুষ থাকে হি বা হিম, তেনেকুৱা ধৰণৰ বস্তু আমি তাত চেঞ্জ কৰি দিব লাগিব। যেনে ইয়াত কৈছে চি চেইজ আই এম হেপ্পী, তো আমি সব সেম থলো সি সেইজ, তারপর আমি ডেটটো খুয়াই দিল, তারপরে যেহেতু সি কৈছে মানে তাই, সেইভাবে আমি আয়ের ঠাইত সি কৈ দিলো, আর সির পিছতে সদায় ইজে খায়, এইটো সিম্পল প্রেজেন্ট টেন্সর হয় যেহেতু এই ডাইরেক্ট স্পিচর এই সেন্টেন্সটো, সেইভাবে ইজ খুয়ালো আর হ্যাপি, ঠিক আছে। আর সেকেন্ডো, রিমা হেজ সেইড আই হ্যাভ টেকেন মাই লাঞ্চ, ইয়াতো সেম হব। রানা হেজ সেইড আই হ্যাভ টেকেন মাই লাঞ্চ, অ্যানসারটো হব রানা হেজ সেইড দ্যাট হি হেজ টেকেন হিজ লাঞ্চ, মাইটো হিজ হৈ যাব। মই কৈছিলোঁ যে সেই ব্যক্তিজন যোনটো জেণ্ডাৰৰ হয় সেই জেণ্ডাৰ মতে সকলো চেঞ্জ হ'ব, মাইটো হিজ হৈ যাব বা মাইটো হাৰ হৈ যাব, হিজটো হাৰ হৈ যাব বা তেনেকুৱা ধৰণৰ, ডে টু ডেম হৈ যাব সেইটো কথা। তাৰপিছত নেক্সট, সলমা উইল চে আই লাভ আইচক্ৰীম, উত্তৰটো হ'ব সলমা উইল চে ডেট চি লাভছ আইচক্ৰীম। হ'ল, তাৰপিছত নম্বৰ টু ৰুল হ'ল, যদি ৰিপৰ্টিং ভাৰ্বটো বা প্ৰিন্সিপাল ভাৰ্বটো ডাইৰেক্ট নেৰেশ্যনত যদি পাষ্ট টেন্সত থাকে তেতিয়া আমি ইয়াত কৈছে যে যদি প্ৰেজেণ্ট টেন্সত থাকে তেতিয়া আমি তাক পাষ্ট টেন্সলৈ লৈ যাম। যেনে ইয়াত দিছে ডাইৰেক্ট স্পীচ, হি ছেড আই এম ছিক, মানে সি কৈছিল যে মই বেমাৰ, তো একেবাৰে সহজ, হি ছেড ডেট, আমি ডেটটো খুৱাই পিনি আইটো হি কৈ দিলোঁ, আৰু যিহেতু এইটো চিম্পল পাষ্ট চিম্পল প্ৰেজেণ্ট আছিল সেইবাবে আমি ইয়াক চিম্পল পাষ্টলৈ ৰূপান্তৰিত কৰি পেলালোঁ, হি ৱাজ ছিক। হ'ল, তাৰপিছত আৰু যদি প্ৰেজেণ্ট পাষ্ট কণ্টিনিউৱাছ যদি প্ৰেজেণ্ট কণ্টিনিউৱাছ থাকে তেতিয়া আমি পাষ্ট কণ্টিনিউৱাছলৈ লৈ যাম। যেনে চি ছেড মাই মাদাৰ ইজ কুকিং ফুড, এনচাৰ হ'ব চি ছেইড ডেট হাৰ মাদাৰ ৱাজ কুকিং ফুড, ইজটো ৱাজ কৰি দিলোঁ, বাকী চব ছেম হ'ব আৰু ডেটটো খুৱাই দিলে হ'ল। আৰু যদি প্ৰেজেণ্ট পাৰ্ফেক্ট থাকে তেতিয়া আমি তাক পাষ্ট পাৰ্ফেক্টলৈ লৈ যাম। যেনে জাকি ছেইড আই হেভ ফিনিছ মাই হোম টাস্ক, জাকি ছেইড ডেট হি হেড ফিনিছ হিজ হোম টাস্ক, যদি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ থাকে তেতিয়া পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছলৈ চেঞ্জ হৈ যাব। যেনে দ্য ষ্টুডেণ্ট ছেইড উই হেভ বিন ৱেইটিং ফৰ দ্য বাছ ফৰ টু আৱাৰ্ছ, এণ্ড ইনডাইৰেক্ট স্পীচলৈ যেতিয়া নিম তেতিয়া হ'ব দ্য ষ্টুডেণ্ট ছেইড ডেট দে হেড বিন ৱেইটিং ফৰ দ্য বাছ ফৰ টু আৱাৰ্ছ। ৰুল নম্বৰ থ্ৰী, চেঞ্জিং দ্য পাষ্ট চিম্পল এণ্ড পাষ্ট পাৰ্ফেক্ট টেন্স অফ দ্য ডাইৰেক্ট স্পীচ এট দ্য টাইম অফ মেকিং ইনডাইৰেক্ট, আৰু যদি চিম্পল পাষ্ট থাকে, ঠিক আছে, তো চিম্পল পাষ্ট থাকিলে তাক আমি পাষ্ট পাৰ্ফেক্ট টেন্সলৈ লৈ যাব লাগিব, যদি সেইটো ডাইৰেক্টত থাকে ইনডাইৰেক্ট কওঁতে আমি তাক পাষ্ট পাৰ্ফেক্ট টেন্সলৈ লৈ যাব লাগিব, যদি সেইটো মানে ডাইৰেক্ট স্পীচটো যদি চিম্পল পাষ্টত থাকে। যেনে হি ছেইড দ্য মেন ডাইড ইন দ্য লাষ্ট নাইট, তো এনচাৰ কি ইনডাইৰেক্ট স্পীচলৈ নিওঁতে কি হ'ব, হি ছেইড ডেট দ্য মেন হেড ডাইড ইন দ্য লাষ্ট নাইট, হ'ল বা প্ৰিভিয়াছ নাইটো আমি ইয়াত লিখিব
পাৰোঁ। ইয়াত আমি চালোঁ যে দ্য মেন ডাইড ইন দ্য লাষ্ট নাইট, টো কিহত আছে, চিম্পল পাষ্টত আছে, সেইবাবে ইয়াক আমি কিহলৈ নিয়েলোঁ, ইনডাইৰেক্ট স্পীচলৈ কৰোঁতে তাক আমি পাষ্ট পাৰফেক্ট টেন্সলৈ নিলোঁ। হি ছেড দেট দ্য মেন হেড ডাইড ইন দ্য লাষ্ট নাইট। নেক্সট, আৰু যদি পাষ্ট কণ্টিনিউৱাছ টেন্সত থাকে ডাইৰেক্ট স্পীচটো, এতিয়া তাক আমি ইনডাইৰেক্ট স্পীচ কৰোঁতে সেইটো কি হ'লে যাব, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সলৈ যাব। যেনে ডাইৰেক্ট স্পীচত আছে জাকি ছেইড হি ৱাজ প্লেয়িং ফুটবল, ইনডাইৰেক্ট স্পীচত হ'ব জাকি ছেইড দেট হি হেড বিন প্লেয়িং ফুটবল, তো কিহত আমি নিলোঁ ৱাজ প্লেয়িংটো, হি হেড বিন প্লেয়িং কৰি পেলালোঁ, ঠিক আছে। তাৰপিছত যদি পাষ্ট কণ্টিনিউৱাছ টেন্স থাকে হ্যাঁ, তেতিয়া কিছুমান কিন্তু সেম থাকিব, যেনে জাকি ছেইড হি ৱাজ প্লেয়িং, তো এনসারটা হবো মানে ইনডাইরেক্টলি নিউটে হবো জাকি সেইড দ্যাট হি ওয়াজ প্লেয়িং, ঠিক আছে। যদি ডাইরেক্ট স্পিচত থাকে পাষ্ট কন্টিনিউয়াস টেন্স, তেতিয়া তো তারপর যদি সেল থাকে সেলটো শুড হয়ে যায়, ঠিক আছে, এটা একবারে সহজ। যদি উইল থাকে উড হয়ে যাব, ক্যান থাকলে কুড হয়ে যাব, মে থাকলে মাইট হয়ে যাব। যেনে তামিম সেইড আই শ্যাল গো টু ঢাকা দ্য নেক্সট ডে, ইনডাইরেক্ট স্পিচ নিছো তামিম সেইড দ্যাট হি শুড গো টু ঢাকা দ্য নেক্সট ডে, রুমা সেইড আই উইল স্টাডি হার্ড অ্যান্সার বা ইনডাইরেক্ট স্পিচ নিউতে হব রুমা সেইড দ্যাট সি উইল স্টাডি হার্ড। তারপর যদি কিছু বস্তু ইউনিভার্সেল ট্রুথ হয়, মানে যে সত্য কথা হয় বা আমি সত্য বলে ধরে ল কিছু কথা, তো সেই বড় বিশেষ একো চেঞ্জ নহয়। যেনে ডাইরেক্ট স্পিচ দিয়ে আছে আই নো হিজ এড্রেস সেইড কমল, তো ইয়ার ইনডাইরেক্ট স্পিচটো কি হ'ব, কমল সেইড দ্যাট হি নোজ বা হি নিউ হাৰ এড্ৰেছ। ডাইৰেক্ট স্পিচত আছে দ্য টিচাৰ সেইড দ্য আৰ্ট মুভছ ৰাউণ্ড দ্য চান, ইনডাইৰেক্ট স্পিচত হ'ব দ্য টিচাৰ সেইড দ্যাট দ্য আৰ্ট মুভছ ৰাউণ্ড দ্য চান, মানে জাষ্ট আমি ডেটটো খুৱাই দিলে হৈ গ'ল। যেনে ইমু সেইড ইংলিছ ইজ ইজি টু লাৰ্ণ, ইনডাইৰেক্ট স্পিচত হ'ব ইমু সেইড দ্যাট ইংলিছ ইজ ইজি টু লাৰ্ণ, হ'লনে। আৰু বাকী আমি ৰুলকেইটা, আমি ৰুল পাঁচলৈকে আজি পঢ়িলোঁ, বাকী ৰুল আমি নেক্সট ভিডিঅ'ত পঢ়িম।